প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে কচু পিটিকাৰ ৰেচিপি এটা লৈ আহিছোঁ। এনেদৰে খাই খুবেই ভাল লাগে। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে আহকচোন, বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। পিটিকাবিধ বনাবৰ কাৰণে মই অলপ কচু থুৰ লৈছোঁ। ভালদৰে ধুই চাফা কৰি ল'লোঁ। যিহেতু কচু থুৰ কুমলীয়াই হয়, সেইবাবে চুচটো আঁতৰোৱা নাই। এটা ডাঙৰ বিলাহী লৈছোঁ। কণ বিলাহী থাকিলে কণ বিলাহী ল'ব পাৰে। এমুঠিমান মধুসোলেঙৰ কুমলীয়া আগ লৈছোঁ। যদি ঘৰত মধুসোলেং নাথাকে তেতিয়াহ'লে নিদিয়াকৈও এই পিটিকাবিধ বনাব পাৰিব। লগতে কেইফুটামান নহৰু আৰু কেইটামান কেঁচা জলকীয়া আৰু পকা জলকীয়াও লৈ লৈছোঁ। আপোনালোকে জলকীয়াটো নিজৰ হিচাপত ল'ব। আৰু আপোনালোকে এই পিটিকাবিধত মচন্দৰী আগ কেইটামানো দিব পাৰে, তেতিয়া গোন্ধটো খুব ভাল লাগে। ঘৰত নাছিলে বাবে নাই দিয়া। কেৰাহী এখন লৈছোঁ, তাতে এচামুচমানৰ জোখত মিঠাতেল চাৰিওফালে সানি লৈছোঁ, যাতে কচু থুৰখিনি সোনকালে লাগি নধৰে। যদি কেৰাহীখন ডাঠ হয় তেতিয়াহ'লে এনেদৰে তেল সানি নল'লেও হ'ব। এতিয়া গেছ অন কৰি এয়া কেৰাহীখন পাতি দিছোঁ আৰু ভালদৰে গৰম হ'বলৈ দিম। কেৰাহীখন ভালদৰে গৰম হোৱাত ইয়াতে কচু থুৰখিনি দি লৈছোঁ। লগে লগে গেছৰ ফ্লেমটো কমাই দিব আৰু এনেদৰে ভালকৈ ঢাকি দিব। এতিয়া এনেকৈ কম জুইতে কচু থুৰখিনি সিজিবলৈ দিব আৰু মাজে মাজে এইদৰে লৰাই থাকিব। অকণমান ছাইডৰ পৰা এনেদৰে পানী ছটিয়াই দিব। বহুত বেছিও দিব নালাগে, তেতিয়া সোনকালে সিজি উঠিব, লগতে কেৰাহীখনতো লাগি নধৰে। আকৌ কম জুইত সিজিবলৈ দিলোঁ আৰু ইয়াত দেখিছে 2 মিনিটমানৰ পিছত দেখুৱাইছোঁ অলপ কচু থুৰখিনি মৰহি আহিছে। এইখিনি সময়তে মই ইয়াত বিলাহীটো দি দিছোঁ এনেদৰে চাৰিফাল কৰি। লগতে নহৰু আৰু জলকীয়া কেইটাও দি দিলোঁ আৰু মধুসোলেঙৰ পাতখিনিও দি দিছোঁ। এতিয়া আকৌ ঢাকন লগাই কম জুইতেই সিজিবলৈ দিম। মাজে মাজে লৰাই থাকিব। আৰু যদি লাগি ধৰা যেন পায় তেতিয়াহ'লে অকণমান পানী ছটিয়াই দিব। এনেদৰে ঢাকন দি কম জুইত কচু থুৰখিনি ভালদৰে সিজাই ল'ব। আৰু এয়া অলপ অলপ সিজিছেই। এতিয়া মই হেতাখনে অকণমান এনেকৈ ভাঙি দিছোঁ। যদি প্ৰয়োজন হয় অকণমান পানী ছটিয়াই ল'ব। এইখিনি সময়তে সোৱাদ অনুসৰি নিমখ দি ল'ব আৰু গোটেইখিনি ভালদৰে লৰাই লৈছোঁ। আকৌ ঢাকন লগাই কম জুইতেই সিজিবলৈ দিম। এনেকৈ ঢাকন লগাই কম জুইত কচু থুৰখিনি সিজাই ল'ব, মাজে মাজে লৰাই থাকিব, লগতে প্ৰয়োজন হ'লে পানী ছটিয়াই থাকিব। প্ৰায় 15-20 মিনিটমানত ধুনীয়াকৈ সিজিয়ে উঠে। এয়া দেখিছে কচু থুৰখিনি ধুনীয়াকৈ সিজিলে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু বাতি এটালৈ উলিয়াই লৈছোঁ। এই পিটিকাখন খাবলৈ খুবেই ভাল লাগে, লগতে হেল্ডিও হয়। যিসকলে আজিলৈকে বনাই খোৱা নাই এবাৰ নিশ্চয় বনাই খাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। পৰিৱেশন কৰাৰ আগত অকণমান কেঁচা মিঠাতেল সানি ল'ব, অকণমান নেমু চেপি ল'ব পাৰে। গৰম গৰম ভাতৰ লগত এই কচু থুৰৰ পিটিকাখন খাই খুবেই ভাল লাগে। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আপুনি যদি প্ৰথমবাৰ কাৰণে মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।